নমস্কাৰ ফ্ৰেণ্ডসকল আপোনালোক সকলোকে মোৰ চেনেলটোলৈ স্বাগতম জনাইছো গতিকে আপোনালোকক আগৰ ধৰে যেনে প্ৰমিস কৰিছিলো যে মই নতুনকৈ ভিডিঅ' বনাইছো যে আমি একাডেমিক স্কিল অৰ্থাৎ ষ্টাডি স্কিল ওপৰত আমি কেনেদৰে ইমপ্ৰুভ কৰিব পাৰে আৰু এজন ষ্টুডেন্ট হিচাপে কেনেদৰে আমি গ্ৰেডছ বা আমি পাৰ্চেন্টেজ ইনক্ৰিজ কৰিব পাৰি এটোৰ ওপৰত ফোকাস কৰি আছো আৰু এই যিবিলাক ষ্টাডি স্কিল মই আপোনালোকক শিকাইছো এই ষ্টাডি স্কিল অকল ষ্টুডেন্ট লাইফৰ কাৰণে ভ্যালিড নহয় একচুয়ালি গোটেই এজন মানুহৰ গোটেই জীৱনটোৰ কাৰণে এটা প্ৰয়োজনীয় কাৰণ শিক্ষাটো কোনো হেক নহয় যে আপুনি গ্ৰেজুৱেচন কমপ্লিট হ'ল আপোনাৰ শিক্ষা হেক কৰিলে এটো এনেকুৱা নহয় শিক্ষা বোলা বস্তুটো গোটেই লাইফ টাইম চলে গতিকে গোটেই লাইফ টাইম চলাবৰ কাৰণে যেটো শিক্ষা এই শিক্ষাৰ কাৰণে আপুনি এই একাডেমিক স্কিলটো প্ৰয়োজন হৈ থাকিব গতিকে মই ভাবো আশা কৰো এই ষ্টাডি স্কিল কিটা আপুনিও শিকিব চেষ্টা কৰিব আৰু মই যিমান যি জানো মই শিকিছো এই শিকাবিলাকো আপোনালোকক শিকাবৰ কাৰণে চেষ্টা কৰিছো কাৰণ যিমান শিকাব সিমান জ্ঞান বাঢ়িব গতিকে মই যিমান শিকিছো সিমান শিকাবৰ কাৰণে চেষ্টা কৰিছো আৰু মোৰ যেটো নলেজ তাৰ ওপৰত ষ্টাডি স্কিল বা একাডেমিক স্কিলৰ ওপৰত মই আৰু ভালদৰে শিকিব পাৰিছো গতিকে আপোনালোক কনফিউজ হ'ব পাৰে যে ষ্টাডি স্কিল বা একাডেমিক স্কিল মানে কি একচুয়ালি ষ্টাডি স্কিল মানে হৈছে এনেকটা স্কিল যেটো স্কিল এজন ব্যক্তিক যেটো ইনফৰমেশন তেওঁ কালেকশন কৰিলে এই কালেকশন কৰাটো কিমান মনত ৰাখিব পাৰিছে আৰু কিমান মনত পেলাই এই মনত পেলাই এক্সামত ব্যৱহাৰ কৰিব পাৰিছে এই ইনফৰমেশন এটোকে আমি ষ্টাডি স্কিল বা একাডেমিক স্কিল বুলি কম গতিকে একাডেমিক স্কিল বা ষ্টাডি স্কিল কোনবিলাক কম এটোই যে আমি যেটো শিকাইছো যে বৰ্তমান যে ৰিডিং স্কিল হওক ৰাইটিং স্কিল হওক বা যে জেনাৰেল নোট টেকিং স্কিল হওক টাইম ম্যানেজমেন্ট হওক আৰু বিভিন্ন ধৰণৰ কেনে ধৰে আমি কনসেন্ট্ৰেট কৰিব পাৰি অধ্যয়ন কৰাৰ সময়ত আমি কেনেদৰে নিজে ষ্টুডেন্ট হিচাপে আমি মোটিভেশন ধৰি ৰাখিব পাৰিম এটো গোটেই স্কিল কিটাক আমি একাডেমিক স্কিল বা ষ্টাডি স্কিল বুলি কওঁ গতিকে এই ষ্টাডি স্কিল তোৰ ওপৰত মই বৰ্তমান ভিডিঅ' বনাইছো গতিকে আগৰ ভিডিঅ'টোত মই আপোনালোকক শিকাইছিলো যে আমি কেনেদৰে এখন কিতাপ অধ্যয়ন কৰিব লাগে আৰু কেনেদৰে অধ্যয়ন কৰি তাৰপা যিবিলাক ইনফৰমেশন আমাক লাগে তাৰপা কম সময়ৰ ভিতৰত কালেকশন কৰিব পাৰি এটো মই শিকাই দিছিলো গতিকে আপোনালোকে যদি ভিডিঅ'টো চোৱা নাই ভিডিঅ'টো চাব আৰু মই তলত ডেসক্ৰিপচনত মই আপোনালোকৰ লিংকটো দি দিম গতিকে আপোনালোকে ক্লিক কৰি তা চাই লব সো আজি ভিডিঅ'টো হৈছে যে আমি কেনেদৰে ইফিচিয়েন্টলি যেটো লেকচাৰ বা ক্লাছৰুমত কেনেকা ইফিচিয়েন্টলি আমি নোট ল'ব পাৰো এই বিষয়টো টপিকটোৰ ওপৰত আজি ষ্টাডি কৰিম সো আমি ক্লাছ বা লেকচাৰৰ সময়ত আমি ইফিচিয়েন্টলি নোট লোৱাটো কিমান আমাৰ কাৰণে ইম্পৰ্টেন্ট গতিকে আপুনি সুধিব পাৰে যে প্ৰশ্ন নিৰ্ধাৰণ প্ৰশ্ন আমি কিয় নোট লম যে যেটো আমাক প্ৰয়োজন নহয় তেনেকুৱা নহয় কথাটো আমি জানিব লাগিব যে কোনো ক্লাছ বা লেকচাৰৰ সময়ত আমাৰ নোট লোৱাটো আটাইতকৈ গুৰুত্বপূৰ্ণ মই আপোনাক তিনটা কাৰণ কবৰ কাৰণে চেষ্টা কৰিম যে আপুনি কিয় নোট ল'ব লাগে প্ৰথমটো কাৰণ হ'ব পাৰে যে আমি যেটো ৰিলেভেন্ট ইনফৰমেশন আমাৰ কাৰণে প্ৰয়োজন নহয় যেটো ইনফৰমেশন আমাৰ প্ৰয়োজন নহয় আৰু যেটো প্ৰয়োজন আমাক লাগে এই টুপত আমি ডিফাৰেন্সিয়েট কৰিব পাৰিম গতিকে এটো এটা ভাল নোট টেকিং ললেহে আমি গম পাম সো দ্যাট ইজ দ্য ফার্স্ট ৰিজন সো সেকেন্ড ৰিজনটো হৈছে যে এই ক্লাছ বা লেকচাৰ সময়ত আমি যেটো এটেন্ড কৰো এই এটেন্ড কৰাৰ সময়ত আমাক যেটো মনোযোগ দিব পাৰো
যেতিয়া আমি ফোকাস কৰিব বিচাৰো তেতিয়া আমি নোট লোৱাটো খুবেই দৰকাৰ কাৰণ যেতিয়া আপুনি ৰাইটিং কৰি থাকিব এই ৰাইটিং কৰি থাকিলে আপোনাৰ মনটো এংগেজ হৈ থাকে আৰু তেতিয়া আপোনাৰ এটেনশনটো গৈ থাকে গতিকে যেতিয়া আপুনি লিখে তেতিয়া আপুনি লিখাৰ লগে লগে আপুনি যেতি ইনফৰমেশন লিখিলে এই ইনফৰমেশন আপোনাৰ ব্ৰেইনৰ ভিতৰলৈ গুচি গ'ল আৰু আপুনি ৰিকল কৰিবৰ কাৰণে বা মনত পেলাবৰ কাৰণে আপোনাৰ সহজ হৈ যায় that is the second reason third reason to হৈছে যে আমি যেটো ইনফৰমেশন লম এই ইনফৰমেশনটো আমি কাৰণ ভৱিষ্যতে এক্সাম বা তেনেকুৱা টেষ্ট বিলাকত আমি ব্যৱহাৰ কৰিব লাগিব গতিকে তাৰ কাৰণে যে কম সময়ৰ ভিতৰত আমি এই নোট ললে আমি কম সময়ৰ ভিতৰত ৰিভিউ কৰি তাৰ ওপৰত সম্পূৰ্ণ কনসেপ্ট আমি বুজি ল'ব পাৰিমগে যে কম সময়ৰ ভিতৰত গতিকে নোট লোৱাটো আমাৰ কাৰণে খুবেই দৰকাৰ গতিকে আজি ভিডিওটোত মই আপোনালোকক যেটো মেথড কম এই মেথড আপুনি ব্যৱহাৰ কৰিব আৰু এই মেথড বেস্ট বুলি কোৱা হয় যেতিয়া আপুনি লেকচাৰ বা কোনো ক্লাছৰুমত এটেন্ড কৰা হৈছে এই মেথডটো ব্যৱহাৰ কৰাটো বহুত প্ৰয়োজন গতিকে এই মেথডটো হৈছে মই আজি যেটো কম এটো হৈছে কৰ্নেল মেথড সো কৰ্নেল মেথড কি হয় Actually, এই কৰ্নেল মেথডটো কৰ্নেল ইউনিভাৰ্সিটি এজন প্ৰফেসৰ আৱিষ্কাৰ কৰিছে তাৰ নাম হৈছে ওয়াল্টাৰ ফল এই ওয়াল্টাৰ ফল 1950 চনতে তেখেতে আৱিষ্কাৰ কৰিছিল তেতিয়া তেখেতে এইবিলাক কলেজত বা ষ্টুডেন্ট বিলাকক শিকাইছিল আৰু তেতিয়া বুজাই দিছে গতিকে তেখেত এই মেথডটো আমি জানিম গতিকে এই মেথড বহুত ইজি হয় আৰু আমি যেটো ক্লাস কৰাৰ সময়ত যিমানখিনি ইনফৰমেশন আমাক লাগে যিমান আমি নোট কৰিব লাগে সম্পূৰ্ণ আমি নোট কৰিব পাৰিম আৰু প্ৰয়োজন সো কেনে ধৰে মেথডটো হয় আমি জানিবৰ কাৰণে চেষ্টা কৰিম সো মনোযোগ দিব ইফালে সো এটো হৈছে কৰ্নেল মেথড ধৰা হল কি হৈছে আমি ইফালে নোটবুকটো কি হয় ইফালে দুখন পেজ থাকে না দুখন পেজ থাকে ওকে ইফালে এখন আৰু ইফালে এখন বুলি ধৰি লওক ওকে আমাৰ নোটবুকত এনেদৰে দুটা পেজ গতিকে আপুনি কি কৰিব এই দুটা পেজটো সো এনেদৰে ভাগ কৰিব যে এই পেজটো দুটা কলম বনাই লওক ওকে তো লেফট ৰে তো ৰাইট তাৰ পিছত তাক এটা ৰড বনাই লওক তাত ইফালে এটা তলত এনেদৰে হাঁচ টানি লব যেটো ফাৰ্স্ট পেজ এই ফাৰ্স্ট পেজটোত কি কৰিব ইয়াত আপুনি কি কৰিব এনেদৰে বনাই লওক ওকে ইয়াত এই পেজটো কৰ্নেলৰ মতে কি বুলি কয় এটো কিউ বুলি কয় কিউ অৰ্থাৎ আপুনি যিবিলাক কি কনসেপ্ট আছে এই আপুনি যেটো সাবজেক্ট লেকচাৰত এটেন্ড কৰিব যেটো টপিক আপুনি চাব এইটোৰ ওপৰত কি কনসেপ্ট কি আছে ওকে এটো ইয়াত নোট কৰিবৰ কাৰণে চেষ্টা কৰিব ইয়াত যিবিলাক কি কনসেপ্ট বা আপুনি কৰিব পাৰে যিবিলাক ডাউটস আছে তো কৰিব পাৰে তাৰ পিছত ইয়াত কি কৰিব এই পেজটো এটো ৰাইট সাইড বুলি কয় এটো ৰাইট হ্যান্ড সাইড এটো লেফট হ্যান্ড সাইড আৰু এটো বটম সাইড কেবাটল এটো টপ ইয়াত কি কৰিব এই ইয়াৰ সিধা এইবিলাকত কি কৰিব আপুনি আপোনাৰ যিবিলাক ডেফিনেশন আপুনি আপোনাৰ প্ৰফেসৰজনে ক'ব ডেফিনেশন ফ্যাক্টস ক'ব কিবা ডায়াগ্ৰাম আঁকিবৰ কাৰণে ক'ব
বা ফিগাৰ্স আঁকিবৰ কাৰণে এই ধৰণে বা কোনোবা ব্যক্তিৰ ওপৰত যদি হিষ্ট্ৰী হয় কোনোবা ব্যক্তিৰ ওপৰত আপোনাক লিখিবলৈ ক'ব এই ধৰণে যিবিলাক কনসেপ্ট বা ডেফিনেশন বা কিবা ফ্যাক্টস আছে এইবিলাকত গোটেই ইয়াত নোট কৰিব ওকে ইয়াত এইটো বক্সত ওকে তাৰ পিছত কি কৰিব এই ফেজটোৰ লাষ্টত আপুনি যেতিয়া সম্পূৰ্ণ ক্লাস শেষ হৈছে সম্পূৰ্ণ আপোনাৰ ক্লাস একদম লাষ্ট টপিকৰ একদম লাষ্ট মুহূৰ্তত আছে কিছুমান প্ৰফেছৰে কি কৰে গোটেই যেটো টপিক আপোনাক বুজালে এই টপিকটোৰ ওপৰত সামাৰি দি দিয়ে যে গোটেই টপিকটো যিমানখিনি কলে এটুক একদম শৰ্টত বনাই পিনে আপোনাক সামাৰি বনাই দিয়ে এই বুটামত কি কৰিব ইয়াত সামাৰি লিখিব যেটো টপিক বা যেটো আপুনি সাবজেক্ট চালে ইয়াৰ লইতে সামাৰি বনাব আৰু নিজে চেষ্টা কৰিব যে আপুনি যেটো টপিক চালে বা যেটো টপিক আপুনি ক্লাছত এটেন্ড কৰিলে এটোৰ ওপৰত নিজৰ মাইন্ডটো ব্যৱহাৰ কৰি আপুনি সামাৰি বনাবৰ কাৰণে চেষ্টা কৰিব তেতিয়া আপুনি গম পাব যে মই কিমানখিনি এই কথাবিলাক মনত ৰাখিব পাৰিম কিমানখিনি কথাটো বুজি পালো এই কথাবিলাক ইয়াত ক্লিয়াৰ হৈছে গতিকে ওকে ইয়াত লেফট হ্যান্ড ৰাইটত কি কলো কি কনসেপ্ট ওকে কি কনসেপ্ট বা ডাউটস লিখিব পাৰে বা অন্য তেনেকুৱা প্ৰশ্নও লিখিব পাৰে ইয়াত কিবা যদি আছে তাৰ পিছত ৰাইট হ্যান্ড সাইড কি কৰিব ইয়াত টপ সাইড বুলি কয় ৰাইট হ্যান্ড সাইডৰ টপত যিবিলাক ডেফিনেশন থাকিব ফ্যাক্টস থাকিব ডায়াগ্ৰামস থাকিব কিবা ইয়ার্স লিখিব দিব পাৰে কোনোবা পাৰ্সন বিষয়ে লিখিব ব্যক্তিৰ ওপৰত কিবা লিখিব দিব তাৰ পিছত গোটেইখিনি আপুনি যেটো টপিকৰ ওপৰত ষ্টাডি কৰিলে এটো সামাৰি বনাবৰ কাৰণে ইয়াত চেষ্টা কৰিব তাৰ পিছত কি কৰিব নেক্সট পেজত যেটো আপুনি নেক্সট পেজ নোটবুকত থাকিলে এই নোটবুকৰ নেক্সট পেজটো কি কৰিব মানে উল্টাটো এটা মই আপোনাক দেখুৱাৰ কাৰণে চেষ্টা কৰিছো মই বহি এখন নোটবুক এখন লৈছো এই নোটবুকটো চাই লও ওকে নোটবুক এখন মই আপোনাক দেখুৱাইছো তো মই লৈছো আপুনি এনেদৰে হাসপাৰি লব ওকে মই চালো এটো ইয়াত কি কলো কিউ বনাব ইয়াত আপোনাৰ যিবিলাক কনসেপ্ট ডেফিনেশন ফ্যাক্ট সামাৰি ইয়াত গোটেই নোট কৰিব তাৰ পিছত ইয়াত কি কৰিব সামাৰি বনাই একদম তলত এবিলাকত সামাৰি বনা ওকে তাৰ পিছত নেক্সট যেটো মই পেজ অৰ্ডাৰ কৰিছো এই পেজটো আপুনি খালি কৰি দিও এটো ইয়াত একো লিখিব নালাগে যেতিয়া লেকচাৰ দিয়া হ'ব যেতিয়া লেকচাৰ শেষ হ'ল আপোনাৰ ক্লাস শেষ হ'ল এই ক্লাস শেষ হোৱাৰ পিছত যেতিয়া আপুনি ঘৰত গৈ বা আপোনাৰ ক্লাছৰুমতে যদি সময় পায় কি কৰিব যিবিলাক আপুনি কুৱেশ্যন আছে যে ইয়াৰ ওপৰত কিবা বুজি পোৱা নাই তাক ইয়াতো লিখিব ডাউটস বা আপুনি যিবিলাক যেটো টপিক বুজালে এই টপিকৰ ওপৰত আপুনি যেটি বুজি পোৱাকে কি কৰিব মাইন্ড মেপ বনাবৰ কাৰণে চেষ্টা মাইন্ড মেপ ওকে এনেদৰে মানিব যেটো ভিতৰত ৰিঅৰ্গানাইজেচন কৰিব অৰ্থাৎ আপুনি ইয়াত কি বনালে কি টপিক শিকালে কি সাব টপিকও থাকিব পাৰে গতিকে টপিকৰ ওপৰত সাব টপিক বা সাব সেকশন থাকিব পাৰে গতিকে এই সাব সেকশন ইয়াত আপুনি নোট ডাউন কৰিব সম্পূৰ্ণ ইয়াত ওকে তাৰ পিছত ৰিভিউ কৰিবৰ কাৰণে চেষ্টা কৰিব যিবিলাক আপুনি এটো এটা সো এনে ধৰণে আমি কৰ্নেল মেথডটো ব্যৱহাৰ কৰিব পাৰিম আৰু এই কৰ্নেল মেথড আপুনি ব্যৱহাৰ কৰি চাব যে আপোনাৰ ক্ষেত্ৰত প্ৰ্যাকটিক্যালি কিমান আপোনাৰ এপ্লিকেবল হৈছে আপোনাৰ ব্যৱহাৰ উপযোগ্য হৈছে না আপুনি নিজে টেষ্ট কৰিব যদি নহয় আপুনি বহুত অন্য মেথড থাকিব পাৰে গতিকে আপুনি এটো এপ্লাই কৰিব পাৰে সো মই যেটো আপোনাক এই মেথড শিকাইছো এটো বহুত ইজি হয় মই নিজে ব্যৱহাৰ কৰো আৰু মই নিজে ব্যৱহাৰ কৰি আছো গতিকে আপুনিও এই মেথডটো শিকিবৰ কাৰণে যেটো
স্কিল হয় কাৰণ স্কিল বোলা বস্তুটো কি হয় ব্যৱহাৰ কৰিব লাগিব স্কিল হাতে কামে নহয় যে এনেকুৱা থিওৰিটিকেলি অকল পঢ়িলে নহয় আৰু এইবিলাক যেটো মই ষ্টাডি স্কিল বা একাডেমিক স্কিলৰ কথা কৈছোঁ এই স্কিলত বেছি সময় নালাগে শিকিবৰ কাৰণে কিন্তু ব্যৱহাৰ কৰাটোহে আচলতে মেইন কথা ওকে আপোনাক এইবিলাক শিকিবৰ কাৰণে সময় নালাগে কম সময়ত শিকিব পাৰে কিন্তু ব্যৱহাৰ কৰাটো আসল কথা গতিকে আপুনি যেটো মেথড শিকিছে যদি ইয়াত এই কৰ্নেল মেথড শিকিছে আপুনি কি কৰিব আপুনি এপ্লাই কৰি চাব যে লেকচাৰ এটা শুনিলে বা অনলাইনে হওক অফলাইনে হওক যতেই হওক আপুনি যদি অনলাইন কৰিছে এই ক্লাছ কৰাৰ কথা আপুনি মই যেটো বহি দেখলে নোট বহি এনেধৰণে হাঁস পাৰি ল'ব যদি ইফালে কলম ইফালে দুটা কলম ইফালে তলত ৰ তাৰ পিছত গোটেই কনসেপ্টবিলাক লিখিছা হল তাৰ পিছত ক্লাছ শেষ হোৱাৰ পিছত এই সামাৰি বনাবলৈ চেষ্টা কৰিলে তাৰ পিছত বাকি ইটো সাইডত কি কৰিলে আপুনি যেটো টপিক বুজালে তাৰ ওপৰত কিবা ডাউট আছে ডাউট কিটা লিখি থৈ দিয়ক বা মাইন্ড আপুনি যেটো টপিক বুজালে সাব টপিক কিটা বনাই পিনে মাইন্ড মেপছ ইটোৰ ওপৰত কি কানেকচন আছে এই কানেকচন কপা কৰিবৰ কাৰণে চেষ্টা কৰিব তেতিয়া আপোনাৰ একদম ক্লাৰিটি আহি যাব আপুনি সাবজেক্টৰ ওপৰত কোনো আপোনাৰ ডাউটেই নাহিব মই ভাবো গতিকে আশা কৰো আপুনি আপোনাৰ কাৰণে এই ভিডিওটো হেল্পফুল হ'ব বুলি মই আশা কৰিছো গতিকে নেক্সট ভিডিওত আপোনাক আগৰ কোৱাৰ দৰে মই কি কৰিম যে আমি কেনেদৰে এখন কিতাপ পঢ়াৰ পিছত কেনেদৰে আমি নোট ল'ব পাৰি এই নোট লোৱা যেটো মেথড মই নেক্সট ভিডিওত লৈ আনিবৰ কাৰণে চেষ্টা কৰিম সো আশা কৰো আপোনালোকে অকলে এই ভিডিওটো আপোনালোকৰ যিকোনো ফ্ৰেণ্ড আছে তেওঁলোককো শ্বেয়াৰ কৰিবৰ কাৰণে চেষ্টা কৰিব বুলি মই আশা কৰিছো আৰু লাইক কৰিব আপুনি কিবা কমেন্ট ডাউট আছে কমেন্ট কৰিব কমেন্ট সেকশনত গতিকে সো আজিলৈ এই ভিডিওটো হিমানতে ৰাখিছো ধন্যবাদ